নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই বনাবলৈ লৈছোঁ ঔটেঙাৰ মিঠা আচাৰ। মিঠা আচাৰ বুলি কোৱাৰ লগে লগে মুখলৈ পানী আহি যায় নহয় জানো। আজি মই এই আচাৰ কেনেকৈ প্ৰস্তুত কৰোঁ চাওঁ আহকচোন, আৰু লগতে বনাম ঔটেঙাৰ এখন ভাজি। ঔটেঙাৰ মিঠা আচাৰৰ বাবে মই কেইটামান সৰু সৰু কেঁচা ঔটেঙা লৈ লৈছোঁ, আৰু ঔটেঙাকেইটা ভালদৰে ধুই লৈ এনেকৈ সৰু সৰুকৈ টুকুৰা টুকুৰ কৰি লৈছোঁ। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি টুকুৰাবোৰ সৰু বা ডাঙৰ কৰিব পাৰে। আৰু এতিয়া এটা কুকাৰত অলপমান পানী দি এই ঔটেঙাখিনি সিজাই ল'ব খুজিছোঁ। সিজাবৰ বাবে বেছি পানী আপোনালোকে দিব নালাগে, ঔটেঙাখিনি পৰিমাণ চাই লৈ অলপমান দিলেই হ'ল। আৰু লগতে মই দি দিছোঁ এয়া অলপমান নিমখ। আৰু এতিয়া এয়া গোটা জিৰা, চফ, ধনিয়া আৰু এটা শুকান ভোট জলকীয়া লৈ মই মছলাখিনি প্ৰস্তুত কৰি লওঁ। মছলাখিনি বেছি মিহি কৰা নাই, অলপ অলপ গোটা গোটা কৰি ৰাখি দিছোঁ। ঔটেঙাখিনি ইতিমধ্যে সিজোৱা হৈ গ'ল। মই মাত্ৰ এটা হুইচেল ব্যৱহাৰ কৰিছিলোঁ। কাষতে এয়া মই ভাজি বনাবৰ বাবে আলু, পিঁয়াজ, জলকীয়া আদি কুটি থৈছোঁ। এতিয়া এখন পেন গৰম কৰি লৈছোঁ, আৰু এই পেনখনত মই এতিয়া অলপমান মিঠাতেল দি দিছোঁ। এতিয়া মই প্ৰথমে 2 চামুচ পাঁচফোৰণ দি দিছোঁ, আৰু পাঁচফোৰণখিনি ধুনীয়াকৈ ফুটি তাৰ গোন্ধটো ওলোৱাৰ পাছতে এয়া হালধি গুড়া দি দিছোঁ। আৰু এতিয়া এয়া দি দিছোঁ মই সিজোৱা ঔটেঙাখিনি। এনেদৰে অলপ সময় ভাজি থকাৰ পাছত মই ইয়াত অলপমান নিমখ দি দিছোঁ। যিহেতু সিজাওঁতে মই বেছি নিমখ দিয়া নাছিলোঁ, নামমাত্ৰ নিমখে দিছিলোঁ। এতিয়া এইখিনি জোখাৰে মই পুনৰ নিমখখিনি দি এয়া আকৌ লৰাই দিছোঁ। ঔটেঙাখিনি অলপ সময় ভজাৰ পাছতেই মই এয়া ইয়াত গুড় দি দিছোঁ। গুড়খিনি মই মিহিকৈ কুটি লৈছিলোঁ, আৰু এতিয়া এই গুড়খিনি দি আকৌ পুনৰ লৰাই দিছোঁ। গুড়খিনি ভালদৰে গলি নোযোৱালৈকে মই এনেদৰে অলপ সময় লৰাই থাকিম। গুড়খিনি এয়া ধুনীয়াকৈ গলি এয়া উতল আহিলে, আৰু ইয়াতে মই সেই মছলাখিনি দি দিছোঁ। যিহেতু মছলাখিনি খুন্দোতে মই এটা শুকান ভোট জলকীয়া দিছিলোঁ, গতিকে আকৌ পুনৰ কালাৰৰ বাবে মই অন্য জলকীয়াৰ গুড়ি ব্যৱহাৰ কৰা নাই। আপোনালোকে ইচ্ছা কৰিলে কালাৰৰ বাবে জলকীয়াৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে। আমাৰ ঔটেঙাৰ মিঠা আচাৰ ইতিমধ্যে প্ৰস্তুত হৈ গ'ল। এতিয়া ঠাণ্ডা হ'বৰ বাবে অলপ সময় থৈ দিম। আৰু এতিয়া বনাবলৈ লৈছোঁ ঔটেঙাৰ ভাজিখিনি। এখন কেৰাহীত অলপমান তেল দি এয়া গৰম হোৱাৰ পাছত মই 2 চামুচ চেনি দি দিছোঁ। আৰু চেনিখিনি ৰঙচুৱা হোৱাৰ পিছতে ইয়াতে মই অলপমান কুটা পিঁয়াজ দি দিম। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এইখিনি অলপ সময় ভজাৰ পাছতে এতিয়া মই লং ইলাচি অলপ গুড়ি ইয়াত দি দিছোঁ, আৰু দিছোঁ এয়া অলপ ভোট জলকীয়াৰ টুকুৰা। এইখিনি ভালদৰে লৰাই এতিয়া মই ইয়াত দি দিছোঁ আলুখিনি। আলুখিনি সিজাৰ পাছতে মই এয়া ঔটেঙাখিনি দি দিছোঁ। ঔটেঙা ভাজি বনাওঁতেই মই ঔটেঙাখিনি সিজাই লোৱা নাছিলোঁ, আৰু এতিয়া মই ইয়াতে অলপমান পানী সিজিবৰ বাবে দি দিম, বেছি পানী দিব নালাগে। এয়া ঔটেঙাৰ ভাজিখিনি ইতিমধ্যে সিজি আহিছেই। এতিয়া আলুখিনি সিজিছেনে নাই সিজা চাই লওঁ, আৰু তাৰপিছত মই অলপমান ভাঙি দিম বুলি ভাবিছোঁ। আমাৰ ঔটেঙাৰ ভাজিখিনি ইতিমধ্যে প্ৰস্তুত হৈ গ'ল। আপোনালোকে গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। আৰু এইফালে ঠাণ্ডা হ'বৰ বাবে থৈ দিয়া ঔটেঙাৰ মিঠা আচাৰখিনিও ৰেডি হৈ গ'ল। এইখিনি আপোনালোকে লুচি, ৰুটি বা গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। আপোনালোকে যদি অন্য ধৰণেৰে ঔটেঙাৰ মিঠা আচাৰ বা ভাজি বনায় তেনেহ'লে জনাবচোন দেই। সকলো সুস্থ থাকক, হাঁহি মাতি থাকক। আজিলৈ আহিলোঁ, ধন্যবাদ।